ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে অলপ ডান্স কৰোঁ। বহুত দিন ডান্সো কৰা নাই আৰু মোৰ কিছুমান ফ্ৰেণ্ডে কৈ আছে যে তুমি ডান্স স্কিপ কৰি ডাইৰেক্ট ব্লকত আহি গ'লা যে তুমি ডান্স এৰিছা নেকি। তো মই আজি ক্লিয়াৰ কৰি দিছোঁ, মে ডান্স কভি এৰহি নহি চক্তা, মে চতে শুৱে ডান্স কৰ চক্তা হওঁ, মে জাগতে শুৱে ডান্স কৰ চক্তা হওঁ, মে হাকতে শুৱে ভি ডান্স কৰ চক্তা হওঁ, হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। তো আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' এটা বনাব গৈ আছোঁ। বেলেগ ধৰণৰ ভিডিঅ' মানে মোৰ ইনষ্টাগ্ৰাম একাউণ্টৰ ফটোকেইখনৰ মই ৰিয়েক্ট কৰিম, মাৰে পুৰণা ফটোকেইখনৰ। আৰু পুৰণা ফটোবোৰ চাই মোৰ পুৰণা স্মৃতিবোৰ মনত পৰি যাব। আৰু নতুন ভিউৱাৰ্ছবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এণ্ড ভিডিঅ'টো শেষলৈকে চাব। তো চলিয়ে শুরু কৰতে হে বিনা কিছি নাই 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 নাই। তো গাইজ, এইটো হ'ল মোৰ ইনষ্টাগ্ৰাম একাউণ্ট। ইয়ে তো সিৰ্ফ এক বাহানা হে, মুঝে তো সিৰ্ফ ইয়ে দেখা নাথে কি মোৰ দুটা ফোন আছে আৰু ইনষ্টাগ্ৰাম একাউণ্ট এটাও আছে। তো ইয়াতে 94টা পোষ্ট আছে, মানে 94খন ফটো আছে। তো ইয়াৰে পুৰণা ফটোকেইখন মই ৰিয়েক্ট কৰিম। তো ষ্টাৰ্ট কৰোঁ। এতিয়া মই ল'ম প্ৰথম ফটোখন। সো গাইজ, দিছ ৱাজ মাই ফাৰ্ষ্ট ইনষ্টাগ্ৰাম পিকচাৰ, মানে এইটো 2018ৰ কাহিনী হয়। এইটো শ্বিলঙত গৈছিলোঁ মই, শ্বিলঙৰ ফটো আছিলে। জেগাটো মই পাহৰি গৈছোঁ কোনটো জেগা আছিলে। আৰু ইয়াৰে এটা কথা মোৰ হাঁহি উঠিছে, এই চাৰ্টটো যে, চাৰ্টটো একচুৱেলি মোৰ নাছিলে। বেগটো মোৰ নহয়, জিন্সটো মোৰ হয়, ঘড়ীটো মোৰ হয়, গেঞ্জিটো মোৰ আছিলে, আৰু আণ্ডাৰৱেৰটো মোৰেই আছিলে বাৰু। আৰু কেপশ্যন নিলোকো, মানে কেপশ্যন মই বহুত কমকৈ দিওঁ ইনষ্টাগ্ৰামত। আৰু 2018ত বহুত সৰু আছিলোঁ। আৰু এটা কথা মানিব লাগিব, আগতে কিন্তু কিউট আছিলোঁ। আৰু ৰিয়েকশ্যনটো কেনেকুৱা আছিল, তই মোৰ ফটো মাৰিছ, তেনেকুৱা টাইপ হৈ আছোঁ। তো এতিয়া যাম নেক্সট ফটোখনলৈ। এইটো শ্বাহৰুখ খানৰ নিচিনা লাগিছে। নাই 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 নাই, এইটো শ্বাহৰুখ খান কম, এই ধাননি পথাৰত যে চৰাই খেদিবলৈ লগাই থৈ যে তেনেকুৱা নিচিনা লাগিছে। আৰু এই লিভাইছৰ টি শ্বাৰ্টটো মই অনলাইনত আনিছিলোঁ। আৰু বেগটো আচলতে মোৰ নহয়, বেগটো মাধুৰ্যৰ হয়। মাধুৰ্য মোৰ ক্লাছমেট হয়। ক্লাছমেট মানে আমি, মই যোৰহাট মেডিকেল কলেজত আমি দুয়োটাই ইণ্টাৰ্ণশ্বিপ কৰি আছিলোঁ। সেইটো যোৰহাটত থাকোঁতে গৈছিলোঁ শ্বিলঙত। তো মই শ্বিলঙত যাওঁতে তাৰ বেগটো খুজি লৈ গৈছিলোঁ যে তোৰ বেগটো বহুত ভাল লাগিছে, মোক বেগটো দি পঠাবি। আৰু এই জেগাটোৰ নামটো মই পাহৰি গৈছোঁ, কিন্তু এইটো কি জেগা আছিলে, এইটো বহুত মানে হেৰি আছে যে, বহুত ধোঁৱা ধোঁৱা হৈ থাকে যে, লাইট লুম আছিলে নেকি, পাহৰি গৈছোঁ জেগাটোৰ নাম, মেঘালয়ৰ। এইটো কেপশ্যন, কেপশ্যন দেখছানা, কেপশ্যন পি চি মুন। একচুৱেলি এইটো মোৰ কোনোবা স্পেচিয়েল ওৱানে ফটোটো মাৰিছিলে, সেইকাৰণে নামটো অলপ স্পেচিয়েল নেমতে ৰাখিছোঁ, মুন। এতিয়া সেইবোৰ নাই বাৰু। আৰু ইয়াতো কিউট আছিল, আগতে কিউট আছিলোঁ মই, এতিয়াহে একদম বেলেগ হৈ গ'লোঁ দেখিব। এতিয়া যাম নেক্সট পিকচাৰখনলৈ। এইটো একচুৱেলি মই ৱাইন খাই আছিলোঁ, আমি হোম ষ্টেত আছিলোঁ, পাটেং, পাটেং হোম ষ্টে বুলি আছিলে চহৰত, তাতে আছিলোঁ। ৰাতি পাৰ্টি কৰিছিলোঁ, পাৰ্টিটো অলপ ৱাইন খাইছিলোঁ। ৱাইন খাই একদম পূৰা গাল চাল ৰঙা পৰি আছে, চকুকেইটা ধুনীয়া লাগিছে, মোৰ চকুকেইটা এনেও ধুনীয়া হয়, কাণটো খালি অলপ শ্বাহৰুখ খান নহয়, এইটো আমিৰ খানৰ পি কে, যে পি কেৰ কাণখিনিৰ নিচিনা এনেকৈ অলপ বোলোৱা আছে। আৰু এই হুডিজটো মই অনলাইনৰ পৰাই আনিছিলোঁ যোৰহাটত থাকোঁতে, বেছি ডাঙৰ নহয়। এইটো কিউট আছিলোঁ আগতে, চব ফটোতে কৈ আছোঁ কিউট আছিলোঁ, সঁচাকৈ মই কিউট আছিলোঁ আগতে, কিন্তু এতিয়া অলপ বয়সৰ চাপো পৰিছে ন, বয়সৰ চাপ মানে ইমান বয়স হোৱা নাই মোৰ, 24হে, আই এম সুইট 24। আৰু কেপশ্যন ইয়াতে নাই, মই একচুৱেলি কেপশ্যন বহুত কমকৈ দিওঁ। নেক্সট পিকচাৰ, নেক্সট পিকচাৰ, নেক্সট পিকচাৰ। এই ফটোটো মোৰ বহুত ফেভৰেট হয়, একচুৱেলি ফেভৰেট মানুহেও কেপচাৰ কৰিছিলে ফটোটো সেইকাৰণে। আৰু ইয়াতে এটা কেপশ্যন আছে, কেপশ্যনটো মই পঢ়ি দিছোঁ আপোনালোকক।
The moment you captured the peak, you captured my heart again. I fall in love with you again. বাপ রে, কি ক্যাপশন লিখিছিলো মই! একচুৱেলি মই ইমান ৰোমান্টিক নহয়, মই বহুত আনৰোমান্টিক পাৰ্চন হয়। তো এইটো কেনেকৈ আহি গ'ল গম নাপাওঁ, গুগলৰ পৰা চাইছিলোঁ নেকি কেপশ্যনটো, কিন্তু ইমান আৰু এইটো চাই মোৰ হাঁহিয়ে উঠি গৈছে। এই শ্বাৰ্টটো মোৰ ভাল লাগিছে, শ্বাৰ্টটো মোৰ বহুত ফেভৰেট আছিলে আগতে, আৰু জোতাযোৰ দাঙি আছোঁ পূৰা। আগতে প'জ চ'জ দিব নাজানো, এতিয়াহে পূৰা হট হট প'জ দিম, কিন্তু আগতে ইমান প'জ দিব নাজানো ন, গতিকে। আৰু এইটো জেগা মেঘালয়ৰে হয়, এইটো ডাউকি ৰিভাৰৰ আছিলে। আৰু ইয়াৰ এটা কাহিনী কওঁ, ৰাতি থাকিলোঁ ভালকৈ, ৰাতি থকাৰ পাছত পিছদিনাখন আমি ওলাম আৰু, তাৰপৰা ঘৰ আহিম আৰু। তেতিয়া ঘৰ অহাৰ আগতে মই ডাউকিতে গা ধুইছিলোঁ। গা ধুওঁতে আৰু বিয়েৰৰ বটল কোনোবাই খাই আৰু ভাঙি পেলাই থৈ দিছিলে, আৰু ভৰিত কাটিছে গা ধুই থাকোঁতে। তেজ ইমান বৈ গৈছে, একদম হলিউড মুভিৰ যেনেকৈ কিবা শ্বাৰ্ক এটেক হ'লে তেজ ওলাই থাকে ন, তেনেকৈ মানে পুৰা তেজ ওলাই গোটেই পানীখিনি ৰঙা হৈ গৈছে। আৰু তাৰে লোকেল মানুহ কেইজন মানে তামোলৰ পিক লগাই কাপোৰ ফালি ভৰিখিনি বান্ধি দিছিলে। তো মানুহবোৰ বহুত কাইণ্ড হয়, ভাল আছে। তো এইটো মেমৰি আছে মোৰ এই ডাউকিৰ লগত। কেপ্টেনটো মোৰ সঁচাকৈ হাঁহি উঠিছে। এতিয়া যাম নেক্সট পিকচাৰটো লৈ চাওঁ। এই পিকচাৰটো মোৰ কিবা এটা ভাল লাগে, মানে একদম পুৰা এটিটিউডত আছোঁ। এই জেকেটটো মোৰ ফেভৰেট আছিলে, পুৰা এটিটিউডত আছোঁ, পুৰা এইটো টানি উলিয়াই। এইটো হেৰিৰ আছিলে, চেৰাপুঞ্জীৰ আছিলে। চেৰাপুঞ্জীত বহুত ধুনীয়া ভেলি আছে আৰু হাৱা চাৱা মাৰি আছিলে, বহুত ধুনীয়া জেগা আছিলে। এনভাইৰমেণ্টটো মনত পৰিলে এতিয়াও মোৰ মনত পৰিলে যাব মন যায়, কিন্তু যাম, মেঘালয়ত যাম এইকেইদিনতে। ইয়াতে কেপশ্যন মোন লিখা আছে, মোৰ একচুৱেলি মোৰ কি ক'ম আৰু, সমজদাৰ কে লিয়ে ইচাৰা হি কাফি হে। তো এই ফটোটো বহুত, পিছফালে কোনোবা থিয় হৈ আছিলে, পেচাব কৰি আছে নেকি, এইটো পেচাব কৰি থকা নিচিনাই লাগিছে। ভাগ্য ভাল, পিছফালে অলপ ব্লাৰ হৈ গ'ল, নহ'লে আৰু যি টি বস্তু ওলাই গ'ল হয়। এইটো ফটো মোৰ বহুত ভাল লাগে, কিবা এটা আছে এইটো এখন ফটোত, মানে পুৰা স্ৱেগ এটা আছে, স্ৱেগ স্ৱেগ। গতিকে এইটো ফটো ইয়াতে সমাপ্ত কৰিছোঁ, নেক্সট ফটোখনলৈ যাম। মিচিং ইয়ামে এইটো ফটো মানে মেঘালয়ৰ ট্ৰিপৰ ফটোখিনি খতম হৈ গ'ল, এতিয়া নতুন ছেকশ্যন আহিছে। এইটো 23 ডিচেম্বৰ 2018ৰ হয়, তেতিয়াও মই ইণ্টাৰ্ণশ্বিপেই কৰি আছিলোঁ, মানে যোৰহাটতেই আছিলোঁ। মই ঘৰত গৈছিলোঁ, মোৰ ভণ্টিৰ বিয়া আছিলে, ভণ্টি মানে মোৰ খুৰাৰ ছোৱালীৰ বিয়া আছিলে। তেতিয়া মই ডিচেম্বৰ মাহত বহুত সৰিয়হ ফুল ফুলি থাকে, সৰিয়হ ফুলত পূৰা মিচিং ট্ৰেডিচনেল এটায়াৰ লৈ গৈ তাতে ফটো খিচিছিলোঁ। আৰু মোৰ কাজিন মৃণাল বুলি আছে, মৃণাল দলে মোক এইটো ফটো খিচি দিছিলে। তো এইটো ফটোটো কিউট লাগিছোঁ মই, খালি এটাই মোৰ বহুত বেয়া লাগে, কাণটো মোৰ একদম এনেকৈ কিবা হঁহাপহুৰ নিচিনা, অলপ হঁহাপহুৰ কাণ নিচিনা ওলাই থাকে, আৰু অলপ ক্ষীণো আছিলোঁ, অলপ কিউট আছোঁ। ইয়াতে কেপশ্যন একো নাই, মই কেপশ্যন বহুত কমকৈ দিওঁ কৈছোঁ নহয়। নেক্সট ফটোখন চাওঁ দিয়ক, এইখন ফটো বহুত দিনৰ মূৰত দেখিছোঁ। এইটো মোৰ বেষ্টি হয় লক্ষ্মী দাস, আমাক কমিউনিটি পষ্টিং দিছিলে, কমিউনিটি পষ্টিঙত আমাৰ কলেজৰ বাছৰ পৰা চবকে থ'ব গৈছিলে নিজৰ নিজৰ জেগাত। তেতিয়া বাছত আমি একেলগে এইটো চেলফিটো লৈছিলোঁ, মই গৈ আছিলোঁ নকছাৰী, যোৰহাট নকছাৰীত গৈ আছিলোঁ, আৰু লক্ষ্মী গৈ আছিলে ভোকামুখ নে ক'ৰবাত লক্ষ্মী গৈ আছিলে। তেতিয়া এখন ফটো মাৰিছোঁ 24 জানুৱাৰী 2019, বহুত দিনৰ মূৰত দেখিছোঁ দেই এখন ফটো, ভাল লাগি গ'ল। এণ্ড নেক্সট ফটোটো 6 মাৰ্চ 2019ত মই আপলোড কৰিছোঁ, কিন্তু এইটো ফটো শ্বিলঙৰে হয়, উইচাইডং ৱাটাৰফল আছিলে নেকি। এই চেলফিটো মোৰ বহুত ভাল লাগে, ইয়াতে চব পাৰফেক্ট আছে, চুলি পাৰফেক্ট আছে, চকু পাৰফেক্ট আছে, লিপছ পাৰফেক্ট আছে, নোজ পাৰফেক্ট আছে, আৰু চোলাটো কোনোবা মোক স্পেচিয়েলি গিফ্ট দিছিলে, যদি ভিডিঅ'টো চাই গম পাই যাব নিজে।
চকুকেইটা বহুত ধুনীয়া আছে ন মোৰ, মই নিজৰ তাৰিফ কৰি বহুত ভাল পাওঁ। নেক্সট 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 2 April 2019 মই নকাছাৰী মডেল হস্পিটেলত থাকোঁতে এইটো ফটো ৰবিউলৰ লগত ফুৰিব গৈছিলোঁ। জেগাটোৰ নামটো মই পাহৰি গৈছোঁ, কিবা আছিলে এইটো আছিলে 21 তিলা নে 28 তিলা আছিলে। তাতে বহুত ধুনীয়া জেগা হয়, পাহাৰ আছে, চাহৰ বাগান আছে। তাতে মই এইটো ফটো মাৰিছিলোঁ আৰু কেপচাৰটো মোক কোনে কৰিছে, ৰবিউলে, ৰবিউল আলমে মোক এইটো ফটো মাৰি দিছিলে আৰু কেপশ্যন দিছোঁ কিউটি পাই, আফটাৰ অল হয় ন মই। চ' গাইজ, এতিয়া ৰিয়েক্ট কৰিম লাষ্ট ফটোখন। লাষ্ট ফটোখন কিন্তু মই ৰিয়েক্ট নকৰোঁ। ধৰক মোৰ মিচিং আণ্টি এজনী আহিছে, মোৰ মিচিং আণ্টিজনীয়ে এই ফটোখন কেনেকৈ ৰিয়েক্ট কৰিব, গতিকে চাওঁ আহক। লমদানা গেৰগৰাং দেই, আৰম্ভটো হ'ব নে? নমস্কাৰ, মই ৰণুজৰ খুৰী হয়। আজি মই ৰণুজৰ ইনষ্টাগ্ৰাম ফটোবোৰৰ অক ৰিয়েক্ট কৰিম। আৰম্ভ হ'ব পাৰে। মাউৰ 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 হে উপু জাজাৰাম লংকান্দা, কি এইবোৰ আণ্ডাৰ পেণ্ট পিন্ধি ফটো মাৰিছে? লাজ নালাগে নেকি আণ্ডাৰ পেণ্ট পিন্ধি ফটো মাৰিবলৈ? আদিম যুগৰ মানুহ নিচিনাকৈ কাপোৰ কানি নাই গাত, জাজাৰাম গ'লো তাৰপিছত কওঁ জাৰপুদ্যাম, চুলিখিনি একদম জাওবনৰ গছৰ ঝাৰু নিচিনা লাগিছে, মৰাম পান্না ৰ'বা এই পান্নাও দুমুদ্যা কালি মা নাচাওঁ আমি এইবিলাক, আমি ভাল নাপাওঁ এইবোৰ। চ' গাইজ, আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু লাইক শ্বেয়াৰো কৰি দিব। আকৌ আহিম নতুন এটা ভিডিঅ' লৈ, গতিকে আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। গুড নাইট, বাই বাই।